নমস্কার বন্ধু বান্ধবীসকল, আজি আপোনালোকৰ সমুখলৈ লৈ আহিছো প্ৰফিট আৰু লছৰ কেইটামান জাকত জিলিকা চাম, যিটো আমাৰ সচৰাচৰ কম্পিটিটিভ এক্সামত আহিয়ে থাকে। সো প্ৰফিট আৰু লছ জানিবৰ আগতে আমি নিজকে কি বুলি ভাবিব লাগিব, আমি দোকানী বুলি ভাবিব লাগিব। তাৰপিছত আমি দোকানী যিহেতু আমি এটা বস্তু কিনি আনিছো, কিনি আনি আমি আকৌ বিক্ৰী কৰিম। সো যিটো কিনি আনিম সেই কিনি অনাটোক আমি কষ্ট প্ৰাইচ হিচাপে লিখিম, আৰু যিটো বিক্ৰী কৰিম সেইটো চেলিং প্ৰাইচ। এতিয়া আমাৰ চিপি থাকিব, এইটোক আমি কষ্ট প্ৰাইচ, আৰু এছপি থাকিব। এতিয়া বস্তু এটা আমি যিহেতু দোকানী, আমি দোকানী হিচাপে নিজকে ভাবিব লাগিব, গতিকে আমাৰ দোকানত প্ৰফিট হ'ব পাৰে লছ হ'ব পাৰে, আমি দুটা কথাই আমি ভাবিব লাগিব। এতিয়া কেতিয়া প্ৰফিট হ'ব আৰু কেতিয়া লছ হ'ব, প্ৰফিট কেতিয়া হ'ব, প্ৰফিটৰ কাৰণে আমি আহিছো। প্ৰফিট কেতিয়া হ'ব? ইফ এছপি গ্ৰেটাৰ দেন চিপি, আমি যদি বিক্ৰী কৰা দামটো কিনি অনা দামতকৈ বেছি হয় তেতিয়াহ'লে আমাৰ প্ৰফিট হ'ব। ধৰি লোৱা আমি 100 টকাত এটা বস্তু কিনি আনিছো আৰু 120 টকাত বিক্ৰী কৰিছো, 100 ইজ দ্য চিপি, 120 ইজ আৱাৰ এছপি। সো তেতিয়াহ'লে আমাৰ প্ৰফিট হ'ব, কিমান টকা প্ৰফিট হ'ব? সো প্ৰফিট এমাউণ্টটো আমি কেনেকুৱাকে ওলাম? সো প্ৰফিট এমাউণ্ট ওলাম আমি এছপি মাইনাছ চিপি। সো 120 মাইনাছ 100 আমি 20 ৰুপিজ পাই যাম, এইভাগে প্ৰফিট আহিব। যদি প্ৰফিট আহে তেতিয়াহ'লে প্ৰফিট পাৰ্চেণ্টেজটো ওলাব লাগিব, মানে 100 টকাত কিমান প্ৰফিট হৈছে সেইটো ওলাব লাগে। সো প্ৰফিট পাৰ্চেণ্টেজৰ কাৰণে আমি কি কৰিব লাগিব? প্ৰফিট পাৰ্চেণ্টেজ ইকুৱেল টু, যদিহে প্ৰফিট হয় তেতিয়া প্ৰফিট পাৰ্চেণ্টেজ আহিব, আমি ওপৰত লিখিব লাগিব প্ৰফিট ভেলুটো, যিটো প্ৰফিট এমাউণ্ট আছে, ডেট মিনছ এছপি মাইনাছ চিপি আমি ইয়াতে লিখিব লাগিব। তাৰপিছত তলত সদায় আমাৰ কষ্ট প্ৰাইচটো হয়, মানে অৰিজিনেল ভেলু যিটো আছে সেইটো হৈছে কষ্ট প্ৰাইচ, আৰু যিহেতু পাৰ্চেণ্টেজ চলাব লাগে অলৱেজ মাল্টিপ্লাইড বাই 100। প্ৰফিট হ'ব পাৰে, ঠিক তেনেকৈ আমাৰ লছ হ'বও পাৰে। সো লছ হ'লে লছ কেতিয়া হ'ব? আমাৰ লছ কেতিয়া হ'ব? যেতিয়া চিপি ইজ গ্ৰেটাৰ দেন এছপি, আমি যদি কিনি অনা দামটো আমি বিক্ৰী কৰা দামতকৈ বেছি হয় তেতিয়াহ'লে আমাৰ লছ হ'ব। সো লছ হ'লে তেতিয়াহ'লে এনেকুৱাকে আমি লছ এমাউণ্টটো ওলাব পাৰি চিপি মাইনাছ এছপি। ধৰি লওক 100 টকাত বস্তু এটা কিনি আনিছো, আমি 80 ৰুপিজত বিক্ৰী কৰিছো, সো আমাৰ কি হ'ব? লছ হ'ব, বিকজ চিপি ইজ গ্ৰেটাৰ দেন এছপি। তেতিয়াহ'লে লছ এমাউণ্টটো কিমান হ'ব? 100 টকা আমি যিহেতু কিনি আনিছো আৰু 80 ৰুপিজত বিক্ৰী কৰিছো, সো 100 মাইনাছ 80, সো আমাৰ 20 ৰুপিজ লছ হ'ব। এতিয়া লছ হ'লে আমাৰ লছ পাৰ্চেণ্টেজ, মানে 100 টকাত আমাৰ কিমান লছ হৈছে, সো লছ পাৰ্চেণ্টেজটো আমি ওলাব লাগিব। যেনেকৈ আমি প্ৰফিট পাৰ্চেণ্টেজত প্ৰফিট ডিভাইডেড বাই চিপি কৰিছিলো, লছ পাৰ্চেণ্টেজত আমি ওলাব লাগিব লছ ডিভাইডেড বাই চিপি, আৰু যিহেতু পাৰ্চেণ্টেজ থাকে অলৱেজ মাল্টিপ্লাই বাই 100। সদায় তলত চিপি থাকিব, প্ৰফিট পাৰ্চেণ্টেজে হওক বা লছ পাৰ্চেণ্টেজে হওক, প্ৰফিট পাৰ্চেণ্টেজৰ কাৰণে প্ৰফিট আহিব, লছ পাৰ্চেণ্টেজৰ কাৰণে লছ আহিব, আৰু যিহেতু পাৰ্চেণ্টেজ আছে ইয়াতে অলৱেজ মাল্টিপ্লাই বাই 100 হ'ব। সো এইখিনি আমাৰ এটা জেনেৰেল কনচেপ্ট, কিন্তু আমি এইখিনি ফৰ্মুলা ইয়াতে এপ্লাই নকৰোঁ, আমি কি কৰিম? আমি শ্বৰ্টকাট ট্ৰিকবিলাক এপ্লাই কৰিম। আহকচোন তেতিয়াহ'লে আমি কেইটামান প্ৰফিট আৰু লছৰ চাম লওঁ, যাতে আমি শ্বৰ্টকাট ট্ৰিক ইউজ কৰি কম সময়ৰ ভিতৰতে আমি কৰিব পাৰোঁ। সো ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে, টাইপ ওৱানৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে, এই গোল্ড ৰিং ইজ ছল্ড ফৰ ৰুপিজ 700 এট এ লছ অফ 30%, হোৱাট ইজ দ্য কষ্ট প্ৰাইচ অফ দ্য গোল্ড ৰিং? এটা গোল্ড ৰিং আছে যিটো আমি 7000ত বিক্ৰী কৰিছো, ডেট মিন এছপি 7000, আৰু আমাৰ লছ হৈছে 30%, হোৱাট ইজ দ্য কষ্ট প্ৰাইচ অফ দ্য গোল্ড ৰিং? আমি কিমান টকাত কিনি আনিছিলো সেইটো ওলাব লাগে। সো এইটো আমি শ্বৰ্টকাট ট্ৰিক এপ্লাই কৰিম। ফাৰ্ষ্ট চাই লওক, আমি যেতিয়া ইয়াতে এনেকুৱাকে এপ্লাই কৰিম, ইয়াতে আমি এটা চিপি লিখিম আৰু এটা এছপি লিখিম। চিপিটো সদায় আমি 100 বুলি ধৰি লওঁ, এইটো আমি ধৰি লওঁ, আমি এটা কেলকুলেশ্যন কৰি এইটো 100 বুলি ধৰি লওঁ। যদি 100 টকাত বস্তুটো কিনি আনে, কিনি অনাৰ পিছত কিমান লছ খালে? 30%। সো 100 টকা 30% লছ হ'লে তেতিয়াহ'লে কিমান টকাত বিক্ৰী কৰিব?
So, 100 টকা কিনি আনা বস্তুটো যদি 30% দেট মিন্স 30 টকা লসকান হয় তেতিয়া হলে আমাৰ কিমান টকা বিক্ৰী কৰিব 70 দেট মিন্স 70 টকা বিক্ৰী কৰিছে এতিয়া কোৱেশ্চনটো হৈছে নেক্সট সলভ দা ৰুপিছ ফৰ 7000 এটো 7000 আপোনাৰ আৰু এটো সেলিং প্ৰাইছত আহিব তেতিয়া হলে আমাৰ যদি 7000 সেলিং প্ৰাইচ হয় তেতিয়া হলে কস্ট প্ৰাইচ কি হ'ব কোৱেশ্চনটো এটো হৈছে সো ইয়াৰ কাৰণে আমি কি কৰিব লাগিব कॉस्ट प्राइस होना पड़ेगा, सो ए टूटा क्रॉसर मल्टीप्लाई करी दी पड़ेगा, डिशन एंड डिशन मल्टीप्लाई, तब उसे ए टूले आमी डिवाइड करी दी, ए मल्टीप्लिकेशन ऑफ ए टूले डिवाइड करी, ठीक है अपुना ए टू पढ़ाई जाएगा, सो सीपी अभी कहने को आके होना, डिशन इनटू दिस वन, दैट मींस 100 इनटू 7000 डिवाइडेड बाय 70, सो अभी 70 होले एता जीरो काटी दो, यारे एता जीरो काटी दो, और 7 रे 100 टाइम्स गोल 100 into 100, I mean 1, 1, 2, 3, 4, 4, 0, 1, 2, 3, 4. That means our CP is 10,000. Good, I mean, you have to buy it. This gold ring 7,000 of Kini Anise, sorry, 7,000 of Bikri Kurise, hey, to 10,000 of Kini Anise, and Zarbabe 30% loss. Hoise. It is, yeah, about key all about it, cost price all about it. কিন্তু কেতিয়াবা কি থাকিব পাৰে এইটো কস্ট প্ৰাইচটো দিয়া থাকে আমাৰ সেলিং প্ৰাইচ ওলাব দিয়া থাকিব পাৰে তেতিয়া আমি আহকচোন আমি সেলিং প্ৰাইচ ওলাব দিয়া এটা কোৱেশ্চন কৰো টাইপ 1 ৰ আমি সেকেন্ড কোৱেশ্চনটো লৈ আহিছো এ বুক ইজ বট ফৰ ৰুপিস 750 এট এ প্ৰফিট অফ 20% হোৱাট ইজ দা সেলিং প্ৰাইচ অফ দা বুক এখন বুক 750 ৰুপিছত কিনি আনিছে আৰু প্ৰফিট পাইছে 20% এতিয়া কিমান টকাত বিক্ৰী কৰিছে সেইটো ওলাব লাগে সো এইটো আগৰ টু নিচিনা একে হ'ব ফাৰ্ষ্ট আমি ইয়াতে সিপি লিখি লৈছো আৰু ইয়াতে এসপি লিখি লৈছো আগৰ সামটো আমি কৈছিলো সিপি হ'লে আমি 100 হৈ লওঁ সো সিপি যদি 100 হয় তেতিয়াহ'লে কিমান পাৰ্চেণ্টেজ প্ৰফিট হৈছে 20% প্ৰফিট হৈছে তেতিয়াহ'লে আমি কিনি অনা দামটো যদি 100 হয় বিক্ৰী কৰা দামটো কিমান হ'ব অলৰেডি 20% প্ৰফিট হৈছে সো 100 টকাৰ লগত এই 20 টো আমি কি কৰিব লাগিব যোগ কৰি দিব লাগিব কাৰণ আমি বেছি দামত বিক্ৰী কৰিছো সো 100 প্লাস 20 120 বিক্ৰী কৰা হৈছে নেক্সট কোৱেশ্চন ইয়াত কি দিয়া আছে কিমান টকা কস্ট প্ৰাইচ আছে 750 সো আমি ইয়াতে 750 লৈছো আৰু বিক্ৰী কৰা দামটো আমি এসবি টো আমি উলিয়াব লাগিব সো অলপ আগতে আমি কৈছিলোঁ যে আমি এইটো ওলাব লাগে এসপি ওলাব লাগে সো এসপি টো কেনেকুৱা ওলাব এই দুটা ক্রস মাল্টিপ্লাই কৰি এইটোলে ডিভাইড কৰি দিম সো দিস ওয়ান ইনটু দিস ওয়ান ডিভাইডেড বাই আমাৰ 100 আহিব সো ইয়াতে আমি লৈ লৈছো 750 ইনটু 120 ডিভাইডেড বাই আমি কি হেৰে ডিভাইড কৰিম 100 ৰে সো 100 ৰে আমি ইয়াতে লিখি লৈছো 00 সো আমি ইয়াতে এনে কাটে লৈছো এতিয়া আমাৰ 75 ইনটু 12 25 আৰু 10 27 আৰু 14 এণ্ড প্লাস 1 15 1517 সো আমি আনসারটো পালো ইয়াতে 1+7+1=900 এনেকুৱা আমাৰ বহুত চিম্পল হয় সো এইটো আমি শর্টকাট ট্রিক এপ্লাই কৰিব পাৰো এতিয়া আহকচোন আমি এইটা এডভান্স লেভেলৰ সাম কৰি যেটো আমাৰ টাইপ 2 ত আহিব সো আমি থার্ড নাম্বাৰ সামটো লৈ আহিছো আপোনালোকৰ সমুখলৈ সো টাইপ 2 ফার্স্ট কোৱেশ্চনটো লৈ আহিছো বাই সেলিং এন আর্টিকল ফর ৰুপিছ 360 এস Shopkeeper incurs a loss of 10%. At what price should be sell it so that he makes a profit of 25%? এজন শপকিপারে 330 টকাত এটা আর্টিকল বিক্রি করিলে আর 10% লস খালে
এতিয়া কিমান টকা বিক্রি করিলে তেতিয়া হলে তেখেতে 25% প্রফিট পালে হয়। এই কোয়েশ্চনটো আমাৰ আহিছে ইয়াতে আপোনালোকে চাব অলরেডি এটা পাস্টৰ হৈ গৈছে আৰু এটা ফিউচাৰৰ কথা উঠিছে। পাস্টৰ কোনটো হৈছে সেলিং এন আর্টিকল অফ 360 অলরেডি সেল কৰিছে এইটো অলরেডি হৈ গৈছে সো এইটো আমি ফাস্ট স্পিড কৰি ধৰি লম আৰু কিমানখিনি লস হৈছে 10% লস হৈছে সো এইটো আমাৰ পাস্টৰ ভ্যালু হ'ব সো 100 টকাত যদি 10% লস হয় তেতিয়াহে কিমান টকাত বিক্ৰী কৰা হ'ব সিপিটো আমি হলে 100 টকা বুলি ধৰি লম তেতিয়াহে আমাৰ বিক্ৰী কৰা হ'ব 10% 100 ৰ পৰা আমি 10 মাইনাস কৰি দিলে 90 ৰুপিছত বিক্ৰী কৰা হ'ব এতিয়া আমাৰ ফিউচাৰত কি আছে ফিউচাৰত কি আছে আমি প্ৰফিট 25% পাবলৈ হলে কিমান টকাত আমি বিক্ৰী কৰিব লাগিব সো ফিউচাৰৰ যেটো এসপি আছে এটো আমি সেকেন্ড এসপি বুলি ধৰি লওঁ সো সেকেন্ড এসপি তে আমাৰ এটা প্ৰফিট কিমান পাৰ্সেন্টেজ লাগে 25% এইটো ফিউচাৰতে হ'ব সো 100 টকাত যদি আমি টিপি বুলি ধৰি লওঁ 100 টকা তেতিয়ালে প্ৰফিটটো কিমান হ'ব 25 টো আমি এড কৰি দিব লাগিব 100 ৰ লগত আহকচোন আমি সামটো কৰোঁ কনফিউজন নোহোৱাকৈ প্ৰথমতে আমি সলুচন বুলি লিখি লৈছো এইটো ফৰ্মুলা এটা আমি বনাইছো সেকেন্ড এসপি সেকেন্ড এসপি কোনটো হ'ব যেটো ফিউচাৰত থাকে তাৰ পিছত ফাস্ট এসপি ইনটু ওপৰত আমাৰ ফিউচাৰটো আমি লগাই দিম আৰু তলত হ'ব আমাৰ পাস্ট ফিউচাৰ মানে এইটো পিছত হ'ব লগা আৰু যেটো অলৰেডি হৈ গ'ল সো আমাৰ সেকেন্ড এসপিটো আমি ওলাব লাগে হ'লে সেকেন্ড এসপিটো ওলাব দিব ফাস্ট এসপি কিমান দিয়া আছে 360 এতিয়া পাস্টত আমাৰ কিমানখিনি লস বা লাভ হ'ল 10% লস হ'ল লস হ'লে আমি যদি সিপিটো হ'লে 100 কৰি ধৰি লওঁ লস হ'লে কিমান হ'ব মাইনাছ কৰিব লাগিব কিমান মাইনাছ কৰিব লাগিব 10% হ'লে 10 মাইনাছ কৰক দেট মিনছ 90 ৰুপিছত দেট মিনছ সেকেন্ডত সিপিটো যদি আমি 100 কৰি ধৰি লওঁ তেতিয়া এইটো এসপিটো 90 ৰুপিছত আমি হ'ব ঠিক তেনেকৈ ফিউচাৰত আমি কিমান পাৰ্চেণ্টেজ প্ৰফিট সিপিটো আমি যদি 100 কৰি ধৰি লওঁ ইয়াতে 25% আছে তেতিয়াহ'লে আমাৰ এসপিটো কেনেকুৱা হ'ব 100 প্লাছ 25 যিহেতু আমাৰ প্ৰফিট দিয়া আছে গতিকে আমি এড কৰিব লাগিব সো এইটো ওপৰত হ'ব 125 এতিয়া আমি কেনচেলেশ্যন কৰি দিছো 00 আৰু 9 এৰে 36 অফ 4 টাইমছ গৈছে সো 4 into 125 আমি কিমান পাম 4 5 20 কিমান সহজতে আমি উলাই দিব লো তেতিয়া কনফিউজন হৈছে যদি তেতিয়া হলে আমি আৰু এটা কোৱেশ্চন লৈছো টাইপ 2 সেকেন্ড কোৱেশ্চন টো লৈ আহিছো এ শপকিপার ওয়ান্টেড টু সেল এন আর্টিকল উইথ 10% প্রফিট বাট হি অ্যাকচুয়ালি সোল্ড এট 20% লস ফর রুপিস 640 At what price he wanted to sell it to earn profit? As a shopkeeper, have you seen that 10% profit will be created? Kintu he ki korile 640 rupees or bikri korile aru dekhile je tar kato 20% loss hol etia tekete kiman toka bikri korile 10% profit hobo yate eta future ot ase আৰু এটা অলৰেডি হৈ গৈছে সো যিটো আমাৰ ফিউচাৰত আছে সেইটো আমাৰ সেকেন্ড এসপি বুলি ধৰি লম সো আমি সেইটো 10% প্ৰফিট কৰিবলৈ কিমান টকা বিক্ৰী কৰিব লাগিব সো দিস ইজ দা সেকেন্ড এসপি আৰু অলৰেডি যিটো এসপি হৈ গৈছে দিস ইজ দা ফাস্ট এসপি আৰু নেক্সট আমি ইয়াতে কি লিখিম পাস্ট আৰু ইয়াতে লিখিম আমি ফিউচাৰ এতিয়া চাই লওঁ পাস্ট ফাস্ট এসপি আমাৰ কিমান আছে কিমান টকাত বিক্ৰী কৰিছে 640 ৰুপিছত আকৌ অলৰেডি আমি চাই লওঁ কিমান পাৰ্চেণ্টেজ লছত বিক্ৰী কৰিছে অলৰেডি যিটো বিক্ৰী কৰা হৈ গৈছে
20% লসর সো 20% লসর হলে আমি কস্ট প্রাইস টু হলে 100 বলি ধরি লম সো আমার 100 এর পড়া কি মাইনাস করিব লাগিব পাস্টুট আমি 100 এর পড়া 20 মাইনাস করিব লাগিব দ্যাট মিন্স 80 রুপিস আমি ইয়াতে লিখিব লাগিব ঠিক তেনে কই ফিউচার আমার একচুয়ালি কি হব লাগিছিল আমার 10% প্রফিট হব লাগিছিল সো আমার 10% প্রফিট হলে সিপি টু অলরেডি 100 বলি ধরাই আছে সো তেতিয়া হলে আমার ফিউচার আমি কি লিখিম আশা করো আপনাদের সকলখিনি বুঝি পাইছে যদি কিবা অসুবিধা হয় ডেফিনেটলি কমেন্ট করিব ধন্যবাদ।